এই দোস্ত, কালি মই আমাৰ ওচৰতে এটা স্কুল আছে, জাতীয় বিদ্যালয়, আদৰ্শ জাতীয় বিদ্যালয়। অঁ, তাতে মই গৈছিলোঁ। এজন গায়ক আছে, লোকেল গায়ক, জাহানাৰা বেগম। অঁ, আপুনি জাহানাৰা বেগম ইউটিউবত মাৰিলেও আহিব। অঁ, তাৰ গাঁওখন হ'ল ডাক্তাৰ গাঁও। অঁ, তাক মানে অকণমান ছাপোৰ্ট কৰিব, এইখিনি মোৰ আপত্তি। ব্লগ ভিডিঅ'টো মই আৰম্ভ কৰোঁ। Thank you.